আলহী পক্ষী যাক উভতি আহিছে, চিরজৌৱনা কৰি তুলিছে প্ৰকৃতিক। নিৰ্মল আকাশৰ তলত মুক্ত মনে উৰি ফুৰিছে। যিটো সময়ত ৰাজপথত শূন্যতা, গৃহবন্দী জনতা, সকলোৰে মাজত ভয় আৰু শংকা, ইয়াৰ মাজতে আন এক ছবি দেখুৱাম মহানগৰীৰ। দীঘলীপুখুৰীত এজাক শৰালি হাঁহৰ কলৰৱ। দীঘলীপুখুৰীলৈ উভতি আহিছে চৰাইজাক। কৰোনা ভাইৰাছৰ ফলত দৰ্পচূৰ্ণ হৈছে আধুনিক পৃথিৱীৰ অহংকাৰ। কৰোনা ভাইৰাছৰ ভয়াৱহতাই গ্ৰাস কৰিছে সকলোকে। সৰ্বসাধাৰণ এতিয়া নিজ গৃহতেই আবদ্ধ হৈ থাকিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। কিন্তু এনে সময়তে দেখা পোৱা গৈছে প্ৰকৃতিৰ কিছু অপৰূপ দৃশ্য। ওখ ওখ অট্টালিকা, ফেক্টৰী, গাড়ী মটৰৰ শব্দ আৰু ধোঁৱাৰ ফলত সৃষ্ট প্ৰদূষণত অস্তিত্ব বিপন্ন হৈছিল পক্ষীকুলৰ। মানুহ এতিয়া গৃহবন্দী, গুৱাহাটীৰ পথ ঘাট এতিয়া জনশূন্য। নাই কোলাহল, নাই যান্ত্ৰিকতা। সেয়ে নিজৰ পৃথিৱীখনত আপোন হাৰা হৈ পক্ষীকুলে নাচি বাগি ফুৰিছে এই ছবি দীঘলীপুখুৰীৰ। শৰালি হাঁহজাকে জলকেলি কৰিছে দীঘলীপুখুৰীত। ফিজালা তৈবুল্লা নামৰ দীঘলীপুখুৰীৰ পাৰত বাস কৰা এগৰাকী যুৱতীয়ে কেমেৰাত আবদ্ধ কৰিলে এই মনোমোহা দৃশ্য। এই ছবিয়েই যেন কৈ গ'ল বহু কথা। দীঘলীপুখুৰীত এটা যুগৰ পিছত দেখা গ'ল এজাক বন্য পক্ষীৰ জলকেলি। ভিডিঅ' জাৰ্নেলিষ্ট ৰাজুৰ সহযোগত ইমৰাণ আলীৰ ৰিপৰ্ট, প্ৰাগ নিউজ।